হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজকে আপনাদের সাথে লই এসেছি একটা নতুন ব্লগ। আজকে বহুত গরম দিছে, এরকম ব্লগ বনায় মানে এনেকুৱা আজি ৰ'দ দিছে মানে থাকিব নোৱাৰি, এনেকুৱা গৰম আজি একদম মানে মই ঘামি গৈ আছোঁ বাৰে বাৰে, মানে থাকিব নোৱাৰিছোঁ। এখালি মানে পাকঘৰৰ পৰা ফেনৰ তলত আহোঁ বাৰে বাৰে, এনেকুৱা মানে পাকঘৰত থাকিব নোৱাৰোঁ। তাও মানে আজি আলহী আহি আছে, সেইকাৰণে মানে ৰান্ধিব লগা হ'ল আৰু এনেকুৱা আইটেম। সেইকাৰণে ভাবিলোঁ অকণমান আইটেম বনালোঁ। মোৰ হাজবেণ্ডে মুৰ্গী মাংস লৈ আহিছে, সেইটো বনালোঁ। এয়া আমি এইখিনি আহিয়ে আছে, আহি পোৱাই নাই এতিয়াও। তো আহিলে সিহঁতক ভাত দিম, কাটি কিনে মই গা ধুম। মাইনাক গা ধুব ওলাইছোঁ, তাক গা ধুই দিওঁ, গা ধুই কিনে তাক ৰেডি কৰি দিওঁ। মানে আজি এনেকুৱা গৰম মানে কি ক'ম আৰু। এয়া মই দাইল বনাইছোঁ আৰু এয়া মিক্স ভাজি বনাইছোঁ, এয়া আলু ভাজি বনাইছোঁ, আৰু এয়া মাংস, মুৰ্গী মাংস আলু দি এনেই জোল কৰিছোঁ অকণমান, আৰু এইখিনি মানে খোৱাৰ কাৰণে। এয়া গাইজ, এতিয়া সন্ধিয়া মাইনা আৰু মই টোপনিৰ পৰা উঠিলোঁ, উঠি কিনে চাহ পানী খালোঁ। সেইখিনি এতিয়া মাইনাক মই পঢ়োৱাম, তো ৰেডি হৈছোঁৱেই। এয়া টোপনিৰ পৰা উঠিছোঁ কাৰণে চকুবিলাক মোৰ ফুলিছে বহুত। তো চাহ খালোঁ, মাইনা টিউচনৰ পৰা আহিলে, এতিয়া আহি কিনে তাই বিস্কুট খাই আছে, খাই কিনে এতিয়া তাই পঢ়িব। তাই মানে ইমান বদমাইছ হৈছে স্কুলত যাই কিনে, স্কুলত মেমে যি লিখিব দিয়ে একদমেই নিলিখে, মানে ভুল কৰি লিখে, মানে যি লিখিব দিয়ে এইটো মানে উল্টা পাল্টাকৈ লিখে। সেইকাৰণে আজি বহুত মাৰিছোঁ তাক, তাই একদমেই মানে মনোযোগ নাই, তাৰ এক্সামো আহি আছে। তো তাক এতিয়া টিউশ্যনৰ পৰা আহিলে যেতিয়া এতিয়া তাক অকণমান মানে খাব দিছোঁ, খাই কিনে এতিয়া পঢ়াব পঢ়াম তাক, মই পঢ়িব একদমেই নুখোজে তাই। মোৰ হাজবেণ্ড মোবাইল দেখি আছে, তাই তাই মোবাইল দেখি বহুত ভাল পায়, এয়া মোবাইল চাই আছে তাই। আৰু এতিয়া তাৰমানে মাইনাৰ স্কুল মৰ্ণিং উঠিছে, সেইকাৰণে বহুত অসুবিধা হয় মোৰ। তাৰ মানে এতিয়া মৰ্ণিং ক্লাছ, কাৰণ গৰমৰ কাৰণে বহুত গৰম স্কুলত, সেইকাৰণে মৰ্ণিং ক্লাছ দিছে তাই। সাতটা বজাতে যাব লাগে, সেইকাৰণে বহুত অসুবিধা। তাই টোপনিৰ পৰা একদমেই উঠিব নুখোজে, মইতো ছয়টামানত উঠিবই লাগে, চাহ পানী খাব লাগে, ৰেডি হ'ব লাগে, খাইকিন তাক ৰেডি কৰাব লাগে, মানে বহুত অসুবিধা হৈছে, প্ৰব্লেম হৈছে মোৰ। মানে ইচ্ছাই নাযায় ৰাতিপুৱা স্কুলত যাবৰ কাৰণে, তাই বহুত দিগদাৰি কৰে, ৰাতিপুৱা খাব নুখোজে একো, একো নোখোৱাকৈ খালি বিস্কুট খাই কিনে স্কুলত যায়। কিন্তু বহুত মানে দিগদাৰি হৈছে, কেতিয়া যে স্কুল টাইমত দিব, এতিয়া গৰম বহুত, সেইকাৰণে মানে এনেকুৱা অসুবিধা হৈছে। আৰু মোৰো মানে বহুত অসুবিধা, প্ৰব্লেম স্কুলত, এনেকৈ গৰমত যাব নাযায়, তো কি কৰিম উপায় নাই, তাৰ কাৰণে যাব লাগে আৰু। ল'ৰা ছোৱালীৰ কাৰণে যে কিমান কষ্ট কৰিব লাগে, এয়া অকল মাক দেউতাকেহে জানে। কি কৰিম উপায়তো নাই, যাবতো লাগিবই স্কুল, তাৰ কাৰণে পঢ়া শুনা আছে যেতিয়া কৰিব লাগিব। তাই এতিয়া অনা কৰি আছে ক্লাছ ওৱান, কিন্তু এইখিনি টাইমতে মানে মানুহৰ গ্ৰ' হোৱাৰ টাইম, তো বহুত কষ্ট হয়, কিন্তু উপায় নাই, তাৰ লগত কৰিবই লাগিব এইখিনি। বোলান পঢ়াতে বোলান, একদমেই ইচ্ছা নকৰে পঢ়া। টিউশ্যনত কি কি শিকাইছে, কি কি শিকাইছে টিউশ্যনত, টেবুলটা লৈ আহা, ঠিক আছে, নহয় বেগখন পিংক কালাৰৰ বেগখন লৈ আহা, টিউশ্যনৰ বেগ লৈ আহা, বেগখন লৈ আহা, টেবুলটো লৈ আহা, টেবুলটো লৈ আহা, পৰা টেবুলটো লৈ আহা, জলদি আহা, জলদি আহা, কি লিখ পাৰিছে আজি, এনেকৈ কাটি কাটি দিছে এইলা। এয়া গাইজ, মইতো পুতলা বনাইছোঁ, গেছ কৰিব কিহেৰে বনাইছোঁ পুতলাটো, আপোনালোকে চাওক। মই নিজৰ হাতেৰে বনাইছোঁ, এয়া কিন্তু মোজাৰে বনাইছোঁ, আমি যে পিন্ধো মোজা, এই মোজাৰে বনাইছোঁ, হোৱাইট কালাৰৰ মোজা, এয়া এইবিলাক মোজাৰে বনাইছোঁ, নতুন মোজা লাগিব, পুৰণি মোজা দি নহ'ব, নতুন মোজা কিনি আনি কিনে বনাব লাগিব। এয়া গাইছা,
মোৰ আৰু মোৰ হাজবেণ্ডৰ পিক। এয়া কিহত বনাইছোঁ চাওক, এয়া হ'ল টাইলছত, টাইলছ যে আমি ঘৰত লগাওঁ টাইলছ, এয়া টাইলছত আমাৰ ফটোখন বহাইছোঁ। এয়া প্ৰিণ্টিং কৰিছে ফটো ষ্টুডিঅ'ত, প্ৰিণ্টিং কৰিব দিছিলোঁ ফটো উঠি কেনে, এয়া সিহঁতক দিছিলোঁ, সিহঁতে টাইলছত এনেকুৱা বহুৱাই দিছে। এই টাইলছত, টাইলছতে প্ৰিণ্টিং কৰিছে, ইমান ধুনীয়া ন, ধুনীয়া লাগিছে। এয়া ধুনীয়া এনেকুৱা বনাব পাৰি।